হেল্ল' বন্ধুসকল, নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু মই আজি আহি আছোঁ কহিমা, যিহেতু মই আগতেও কহিমা ভিডিঅ' দেখাইছিলোঁ, আপোনালোকে বহুত মৰম দিছিলে। চ' আৰু কহিমাত দেখাব লগা মোৰ বহুত আছে, গতিকে মই আকৌ এবাৰ কহিমা আহিছোঁ। গতিকে আপোনালোকক কি কি দেখাম আপোনালোকে চাই থাকক। আৰু হোটেলৰ হোটেলতে ওলাইছে জন, এনেকুৱা ঠাণ্ডা মাগো, মানে ঠাণ্ডাটো আপোনালোক আহিলেহে বিলিভ কৰিব পাৰিব কেনেকুৱা ঠাণ্ডা এটা। খানা চা, এয়া ভাত, এয়া দালি, পানী দালি, আৰু একো নাই। আৰু এয়া হৈছে কিবা চালাদ অলপ, আৰু এয়া হৈছে বান্ধাকবি বইল, একো নাই, বান্ধাকবি পাতবিলাক বইল কৰিছে। আৰু এয়া হৈছে নেমু, আৰু হৈছে এয়ে খানা, ইয়াতে 300 টকা শেষ। মই আজি এটা নতুন ৰাতিপুৱাত আকৌ ওলাই আহিছোঁ। যোৱাকালি ঠাণ্ডাৰ কাৰণে ভিডিঅ' বনাব নোৱাৰিলোঁ আৰু ইয়াতে 5টা বজাতে বন্ধ হৈ যায়। আৰু আজি নতুন প্লেচটো হৈছে কি, কহিমা ৱেৰ চেমেটৰিত আহিছোঁ আৰু আপোনালোকক মই দেখাই আছোঁ, আপোনালোকে চাই থাকোঁ। আৰু এইবাৰ কহিমাত বেছিকৈ আপোনালোকক মই দেখাব নোৱাৰিলোঁ, কাৰণ যি ঠাণ্ডা, ঠাণ্ডাৰ কাৰণে মানে অৱস্থা বেয়া হৈছে, চৰ্দি জ্বৰ মাথা বিষ তামা মাৰি গৈছে। চ' বেলেগক দেখাব নোৱাৰিলোঁ। আৰু অলপমান টাইমৰ কাৰণে আমি এটা জেগাত আহিছোঁ য'ত কহিমাত আছে, সেইটো হৈছে কি, দ্বিতীয় বিশ্বযুদ্ধ যেতিয়া হৈছিলে তেতিয়া যিবোৰৰ শ্বহীদ হৈছিলে সেইবোৰত ইয়াতে স্মৃতি হিচাপত সকলোৰে নামবোৰ ৰখা হৈছে, মানে বনাই পেলাই ৰখা হৈছে। চ' তাতে এবাৰ সোমাইছোঁ, আপোনালোকক মই দেখাই আছোঁ চাব। আৰু মই দেখাই আছোঁ আপোনালোকক, চাওক এনেকৈ চবৰে নামবোৰ এনেকৈ থোৱা আছে, আপোনাৰ চাওক এৰিয়াটো। একদম এইবোৰ যে আছে, এইবোৰ চবৰে নামবোৰ লিখাই আছে, মানে এনেকুৱাকৈ অকল ইয়াতে নহয় আৰু ইফালেও আছে, মই দেখাই আছোঁ। এইবোৰ চাওক, এইবোৰ ওপৰত আৰু আছে, আৰু ওপৰত দেখাবৰ কাৰণে মই যাই আছোঁ আৰু আপোনালোকে মই ভিডিঅ'টো চাই থাকোঁ কণ্টিনিউ। মই যে দেখাই আছোঁ ইয়াতে চবৰে নামবোৰ লিখাই আছে আৰু ৰেজিমেণ্টবিলাকো লিখাই আছে বঢ়িয়াকৈ। এতিয়া টোটেল যিমান আছে চবৰে নামবোৰ বঢ়িয়াকৈ লিখি থোৱা আছে। চাওক, এইটো মুছলিম মানুহ স্মৃতি, আৰু কাষতে আছে হিন্দু মানুহ স্মৃতি, হিন্দু মুছলিম খ্ৰীষ্টান চবৰে মানে চিষ্টেম। বাৰু সেইখিনি দেখাবলৈ চেষ্টা কৰিছোঁ, আৰু যদি কিবা কোৱাত ভুল হৈছে তাৰ বাবে চৰি। আৰু আপোনালোকে মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।